নমস্কাৰ আপোনাক স্বাগতম আপুনি চাই আছে মিডডে 18 মই জয়ন্ত মাধৱ গোস্বামী আৰু মিডডে 18ত আৰম্ভণিতে জনাও মহাৰাষ্ট্ৰৰ খবৰ মহাৰাষ্ট্ৰৰ শিৱসেনাৰ বিসম্বাদী বিধায়কৰ পৰিয়ালৰ নিৰাপত্তা প্ৰত্যাহাৰ কৰা হৈছে ডাঙৰ খবৰ এইখিনি মুহূৰ্তত বিসম্বাদী বিধায়কৰ পৰিয়ালৰ নিৰাপত্তা প্ৰত্যাহাৰ কৰা হৈছে 38 গৰাকী বিদ্ৰোহী বিধায়কৰ পৰিয়ালৰ নিৰাপত্তা প্ৰত্যাহাৰ কৰা হৈছে সিন্দে বাহিনীয়ে পত্ৰ লিখিলে মুখ্যমন্ত্ৰী উদ্ধৱ ঠাকৰেলৈ আমি পুনৰ জনাইছো সিন্দে বাহিনীয়ে পত্ৰ লিখিছে মুখ্যমন্ত্ৰী উদ্ধৱ ঠাকৰেলৈ গৃহমন্ত্ৰী আৰু আৰক্ষী সঞ্চালক প্ৰধানলৈ লিখিছে পত্ৰ সকলো বিধায়কৰ পৰিয়ালৰ নিৰাপত্তা প্ৰদানৰ বাবে আবেদন জনাই এই পত্ৰ দিছে নিৰাপত্তাক লৈ শিৱসেনাৰ নেতা সঞ্জয় ৰাউতে মন্তব্য কৰিছে নিৰাপত্তাৰক্ষী বিধায়ককহে দিয়া হয় পৰিয়ালক দিয়া নহয় বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে সাংসদ সঞ্জয় ৰাউতে আৰু এনেদৰে ক্ৰমাৎ পৰিস্থিতি উত্তপ্ত হৈ উঠা পৰিলক্ষিত হৈছে ইতিমধ্যে মহাৰাষ্ট্ৰৰ বিভিন্ন প্ৰান্তত প্ৰতিবাদমুখৰ হৈ উঠিছে শিৱসেনাৰ কৰ্মী সমৰ্থক বিসম্বাদী বিধায়কৰ ঘৰত আক্ৰমণ কৰিছে বিসম্বাদী বিধায়কৰ কাৰ্যালয়ত আক্ৰমণ কৰিছে যথেষ্ট প্ৰতিবাদমুখৰ হৈ উঠিছে এইখিনি মুহূৰ্তত আৰু যাৰ বাবে মহাৰাষ্ট্ৰত 144 ধাৰা জাৰি কৰা হৈছে আৰু তেনে সময়তেই বিদ্ৰোহী তথা বিসম্বাদী বিধায়কৰ পৰিয়ালৰ নিৰাপত্তা প্ৰত্যাহাৰ কৰিছে চৰকাৰে 38 বিদ্ৰোহী বিধায়কৰ পৰিয়ালৰ নিৰাপত্তা প্ৰত্যাহাৰ কৰাৰ পাছতে গুৱাহাটীত বাহৰ পাতি থকা ৰেডিছন ব্লু হোটেলত বাহৰ পাতি থকা সিন্দে বাহিনীয়ে পত্ৰ লিখিছে মুখ্যমন্ত্ৰী উদ্ধৱ ঠাকৰেলৈ গৃহমন্ত্ৰী আৰু আৰক্ষী সঞ্চালক প্ৰধানলৈ পত্ৰ লিখিছে আৰু সকলো বিধায়কৰ পৰিয়ালৰ নিৰাপত্তা সুনিশ্চিত কৰাৰ বাবে আবেদন জনাইছে পত্ৰযোগে ইতিমধ্যে নিৰাপত্তাক লৈ শিৱসেনাৰ সাংসদ তথা নেতা সঞ্জয় ৰাউতে গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে যে নিৰাপত্তাৰক্ষী বিধায়ককহে দিয়া হয় পৰিয়ালক নহয় আৰু ইফালে হোটেল ৰেডিছন ব্লুত অব্যাহত আছে হাই ভোল্টেজ ড্ৰামা ইতিমধ্যে আমি জনাইছো অশোক সিংঘাল ৰাজ্য চৰকাৰৰ মন্ত্ৰী অশোক সিংঘাল এই মুহূৰ্তত হোটেল ৰেডিছন ব্লুত উপস্থিত হৈছেগৈ হঠাৎ হোটেল ৰেডিছন ব্লুত উপস্থিত হ'ল মন্ত্ৰী অশোক সিংঘাল ইয়াৰ পূৰ্বেও তেওঁ উপস্থিত হৈছিল ৰেডিছন ব্লু হোটেলত আজি আকৌ এবাৰ ৰেডিছন ব্লু হোটেলত উপস্থিত হৈছে মন্ত্ৰী অশোক সিংঘাল অৱশ্যে কি বিষয়ত আলোচনা কৰিব অশোক সিংঘালে সেয়া এতিয়াও জানিব পৰা হোৱা নাই মুঠৰ ওপৰত ঘনে ঘনে বৈঠকত মিলিত হৈছে সিন্দে বাহিনীয়ে শক্তি প্ৰদৰ্শন কৰিছে যদিও এক প্ৰকাৰ হল ঠেকত পৰিছে এইখিনি মুহূৰ্তত হোটেল ৰেডিছন ব্লুত আৰু এনেকুৱা এতিয়া যুঁজবাগৰৰ মাজতে উদ্ধৱ ঠাকৰে আত্মবিশ্বাসেৰে মন্তব্য কৰিছে যে এই যুদ্ধ ক্ষেত্ৰৰ পৰা মই আধাতে এৰি নাযাও পুনৰ এই আত্মবিশ্বাস প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী উদ্ধৱ ঠাকৰেৰ দাবী ভগ্ন নহয় শাসনাধিষ্ঠিত চৰকাৰ আইনী ব্যৱস্থা লোৱাৰ চিন্তা চৰ্চা কৰিছে ঠাকৰে বিজেপিয়ে শিৱসেনাৰ শক্তিক ধ্বংস কৰাৰ ষড়যন্ত্ৰ কৰিছে সিন্দে বাহিনীত থকা একাংশ বিধায়ক পুনৰ উভতি আহিব বিচাৰিছে মোৰ সৈতে যোগাযোগত আছে বুলিও উল্লেখ কৰে মুখ্যমন্ত্ৰী উদ্ধৱ ঠাকৰে সিন্দে বাহিনীত থকা কেইবাগৰাকী বিধায়কে উদ্ধৱ ঠাকৰেৰ সৈতে এতিয়াও যোগাযোগ কৰি আছে বা তেওঁৰ শিবিৰলৈ উভতি আহিব বিচাৰে এই দাবী উত্থাপন কৰিছে উদ্ধৱ ঠাকৰে আৰু ইয়াকে লৈ এতিয়া ঘনে ঘনে সলনি হৈছে মহাৰাষ্ট্ৰৰ ৰাজনীতিৰ প্ৰেক্ষাপট দৃশ্যপট আজি দিনৰ 11 বজাত ইতিমধ্যে মহাৰাষ্ট্ৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী দেৱেন্দ্ৰ ফাডনবিছৰ এক বৈঠক অনুষ্ঠিত হোৱাৰ কথা আছিল ইফালে মুম্বাইৰ সেনা ভৱনৰ শিৱসেনাৰ গুৰুত্বপূৰ্ণ বৈঠক দিনৰ 1 বজাত মুখ্যমন্ত্ৰী উদ্ধৱ ঠাকৰেৰ নেতৃত্বত অনুষ্ঠিত হ'ব গুৰুত্বপূৰ্ণ বৈঠক আনহাতে বিয়লি 6:30 বজাত যুৱ সেনা দলৰ সৈতে আদিত্য ঠাকৰেৰ আন এক বৈঠক মাতুশ্ৰীৰ বাসগৃহত অনুষ্ঠিত হ'ব এই বৈঠক আৰু ইতিমধ্যে আমি এই গুৰুত্বপূৰ্ণ ডেভেলপমেণ্টসমূহ আপোনালোকক জনাই আহিছো যে চৰকাৰ গঠন কৰিবলৈ গৈ বাৰে বাৰে পিছুৱাই আহিবলগীয়া হৈছে সিন্দে শিবিৰে নিজৰ শক্তি প্ৰদৰ্শন কৰিছে কিন্তু তথাপিও এতিয়াও যেন মসৃণ হোৱা নাই চৰকাৰ গঠনৰ পথ শেহতীয়াকৈ এক বিশেষ ৰণকৌশল প্ৰস্তুত কৰিছে ঠাকৰে বাহিনীয়ে উপাধ্যক্ষ ইতিমধ্যে গ্ৰহণ কৰিছে শিৱসেনাৰ আবেদন 16 জন বিদ্ৰোহী বিধায়কলৈ জাননী প্ৰেৰণ কৰা হ'ব 26 জুনৰ সন্ধিয়া 5 বজাৰ ভিতৰত উত্তৰ বিচাৰিব উপাধ্যক্ষই বিধায়কসকলক বিধানসভাত উপস্থিত থাকিবলৈ নিৰ্দেশ দিয়াৰ সম্ভাৱনা আছে 16 জন বিধায়কক অযোগ্য ঘোষণা কৰাৰ দাবী শিৱসেনাৰ গতিকে এক বৃহৎ অগ্নি পৰীক্ষাৰ সন্মুখীন হৈছে এই 16 জন বিধায়ক একনাথ সিন্দে সহ 16 জন বিধায়কৰ সন্মুখত এতিয়া অগ্নি পৰীক্ষা
আৰু ইতিমধ্যে সমগ্ৰ মহাৰাষ্ট্ৰতে হাই এলাৰ্ট জাৰি কৰা হৈছে 144 ধাৰা জাৰি কৰা হৈছে কাৰণ ঠাকৰে বাহিনীয়ে আজি পৰিবেশ উত্তাল কৰাৰ যথেষ্ট সম্ভাৱনা আছে আৰু ইতিমধ্যে সেই কথা আমি জনাইছো কোনো স্থানত ইতিমধ্যে আক্ৰমণ কৰিবলৈ উদ্যত হৈছে শিৱসেনাৰ কৰ্মী সমৰ্থকসকলে বিসম্বাদী বিধায়কসকলৰ ঘৰত আক্ৰমণ কৰিছে বিসম্বাদী বিধায়কৰ কাৰ্যালয়ত আক্ৰমণ কৰিছে আৰু যাৰ পৰিপ্ৰেক্ষিতত এতিয়া মহাৰাষ্ট্ৰৰ বহু ঠাইত কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে শিৱসেনাৰ সৈনিকসকলে হিংসাত্মক পৰিস্থিতি সৃষ্টি কৰিব যাতে নোৱাৰে আৰু কেন্দ্ৰীয় চৰকাৰে যাতে ৰাষ্ট্ৰপতি শাসন বলবৎ কৰিবলৈ সুযোগ নাপায় সেয়ে মহাৰাষ্ট্ৰত আৰক্ষীক সষ্টম হৈ থাকিবলৈ হাই এলাৰ্ট জাৰি কৰা হৈছে তাৰ মাজতেই একাংশ শিৱসেনাৰ সমৰ্থনকাৰীয়ে শুকুৰবাৰে একনাথ সিন্দেৰ বেনাৰ পোষ্টাৰত কোলা ৰং সানি বেনাৰ পোষ্টাৰ ফালি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে আৰু মহাৰাষ্ট্ৰৰ এই হাই ভোল্টেজ ড্ৰামাৰ প্ৰতিমুহূৰ্তৰ খবৰ আমি আপোনালোকক জনাই যাম আহিছো ৰাজ্যিক পৰ্যায়ৰ আন এক খবৰলৈ মৰিয়নিত সংঘটিত হ'ল এক নৃশংস হত্যাকাণ্ড একেটা পৰিয়ালৰে 3 জনক হত্যা কৰে দুৰ্বৃত্তই স্বামী স্ত্ৰী আৰু কন্যাক চোকা অস্ত্ৰেৰে প্ৰহাৰ কৰি হত্যা কৰে কোনো দুৰ্বৃত্তই ফন্তি বৰাৰ লগতে পত্নী আৰু কন্যাক হত্যা কৰিলে দুৰ্বৃত্তই এটা ইটাভাটাৰ শ্ৰমিক আৱাসত বাস কৰিছিল এই 3জনীয়া পৰিয়ালটিয়ে কিন্তু কি কাৰণত এই পৰিয়ালটোক হত্যা কৰা হ'ল কোনো পাৰিবাৰিক শত্ৰুতা নে আন কিবা এতিয়াও জানিব পৰা হোৱা নাই ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ তিনিওৰে মৃতদেহ উদ্ধাৰ কৰাৰ পাছতে সমগ্ৰ অঞ্চলজুৰি তীব্ৰ চাঞ্চল্য অব্যাহত আছে কেইটা বজাত শুনিছিলে এইটো এটা 5 তাৰপিছত আৰু কি বৰষুণ আহিলে মই শুই থাকিলো আৰু কি হৈছিল কথাটো কওকচোন প্ৰথমতে কি শুনিছিলে কি হ'ল কেইটা বজাত এনেই চিঞৰ বাগ এটা শুনিলোঁ মানে কি হৈছে লৰাই কান্দিছে নেকি ইমান ৰাতি আৰু বৰষুণ ষ্টাৰ্ট হৈছে মই কিমান জাজ কৰিব নোৱাৰোঁ মই আঁতৰতো এই চিঞৰ এটা শুনিলোঁ আৰু সিমানেই কথা আজি আহি তিনিটাৰ মৃতদেহ দেখিলে নহয় 1টামান বজাতে আজি আহি পেলাই আপুনি মৃতদেহ দেখিলে আৰু এইবাৰ আহিছো আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ এটা খবৰলৈ মাৰ্কিন যুক্তৰাষ্ট্ৰত গৰ্ভপাত কৰাত নিষেধাজ্ঞা ন্যায়ালয়ৰ আমেৰিকাৰ উচ্চতম ন্যায়ালয়ৰ এই গুৰুত্বপূৰ্ণ ৰায় শুকুৰবাৰে উচ্চতম ন্যায়ালয়ৰ এই ৰায়দান আৰু এতিয়াৰে পৰা দেশখনৰ কোনো মহিলাই কৰিব নোৱাৰিব গৰ্ভপাত উচ্চতম ন্যায়ালয়ৰ এই ৰায়ৰ বিৰোধিতা কৰিছে মহিলাসকলে দীৰ্ঘদিন ধৰি গৰ্ভপাত নিষেধাজ্ঞাক লৈ বিৰোধিতা কৰি আহিছে আমেৰিকাৰ মহিলা যুৱতীসকলে ৰাজপথত সহস্ৰাধিক মহিলা যুৱতী গৰ্ভপাতৰ নিষেধাজ্ঞাক লৈ বিৰোধিতা কৰি সাব্যস্ত কৰিছে প্ৰতিবাদ গৰ্ভপাত কৰা নকৰাটো মহিলাসকলৰ ব্যক্তিগত অধিকাৰ বুলি দাবী কৰে মাৰ্কিন মহিলাসকলে উচ্চতম ন্যায়ালয়ৰ এই ৰায়দানক লৈ দেশখনৰ ৰাষ্ট্ৰপতি জো বাইডেন আৰু উপৰাষ্ট্ৰপতি কমলা হেৰিছে টুইটযোগে আশ্চৰ্য প্ৰকাশ কৰিছে আমি দৃশ্য দেখুৱাইছো আমেৰিকাৰ ৰাজপথত অভিনৱ প্ৰতিবাদ সাব্যস্ত কৰিছে মহিলা যুৱতীসকলে শেহতীয়াকৈ দেশখনৰ সৰ্বোচ্চ ন্যায়ালয়ে এক গুৰুত্বপূৰ্ণ ৰায়দান কৰিছে মাৰ্কিন যুক্তৰাষ্ট্ৰত গৰ্ভপাত কৰাত নিষেধাজ্ঞা আৰোপ কৰা হৈছে আমেৰিকা উচ্চতম ন্যায়ালয়ৰ এই ৰায়দান শুকুৰবাৰে এই ৰায়দান কৰাৰ পাছতে প্ৰতিবাদমুখৰ হৈ পৰিছে দেশখনৰ মহিলা যুৱতীসকল এতিয়াৰে পৰা দেশখনৰ কোনো মহিলাই কৰিব নোৱাৰিব গৰ্ভপাত দীৰ্ঘদিন ধৰি গৰ্ভপাতৰ নিষেধাজ্ঞাক লৈ বিৰোধিতা কৰি আহিছে আমেৰিকাৰ মহিলা যুৱতীসকলে ৰাজপথত সহস্ৰাধিক মহিলা যুৱতী গৰ্ভপাতৰ নিষেধাজ্ঞাক লৈ বিৰোধিতা কৰি সাব্যস্ত কৰিছে প্ৰতিবাদ গৰ্ভপাত কৰা নকৰাটো মহিলাসকলৰ ব্যক্তিগত অধিকাৰ বুলি দাবী কৰে মাৰ্কিন মহিলাসকলে উচ্চতম ন্যায়ালয়ৰ এই ৰায়দানক লৈ দেশখনৰ ৰাষ্ট্ৰপতি জো বাইডেন আৰু উপৰাষ্ট্ৰপতি কমলা হেৰিছে টুইটযোগে প্ৰকাশ কৰিছে আশ্চৰ্য আমেৰিকা যুক্তৰাষ্ট্ৰত কোনো মহিলাই গৰ্ভপাত কৰিব নোৱাৰিব দেশখনৰ সৰ্বোচ্চ ন্যায়ালয়ৰ এই গুৰুত্বপূৰ্ণ ৰায়দান গৰ্ভপাতত নিষেধাজ্ঞা আৰোপ কৰা হৈছে আৰু উচ্চতম ন্যায়ালয়ৰ এই ৰায়দানৰ পাছতে এতিয়া এনেদৰে প্ৰতিবাদমুখৰ হৈ উঠিছে আমেৰিকা যুক্তৰাষ্ট্ৰৰ মহিলা যুৱতীসকল হাতে হাতে প্লে কাৰ্ড লৈ প্ৰতিবাদ সাব্যস্ত কৰিছে কলাক্ষেত্ৰত MIDDAY18 ড্ৰিমছ মেড ডেলিভাৰী গ্ৰন্থ উন্মোচন কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বেডমিণ্টন খেলুৱৈ PV সিন্ধু এথলীট হিমা দাস জনপ্ৰিয় কণ্ঠশিল্পী অংগৰাগ পাপন মহন্ত উপস্থিত আছে এই বিশেষ অনুষ্ঠানত দেশৰ প্ৰতিখন ৰাজ্যতে উন্মোচন কৰা হ'ব MIDDAY18 ড্ৰিমছ মেড ডেলিভাৰী নৰেন্দ্ৰ মোদীৰ 20 বছৰীয়া নেতৃত্বৰ ৰাজনৈতিক জীৱন পৰিক্ৰমাৰ ওপৰত ৰূপা পাব্লিকেশ্যনে প্ৰকাশ কৰি উলিয়াইছে এই গ্ৰন্থখন
আমি এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াইছো শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ পৰা Something unique about the Prime Minister is his ability to carry on schemes on scale. So we mentioned Aadhaar, then there was Jan Dhan, Swachh Bharat. Now we are seeing another very, very big initiative underway, which is the Nal Se Jal. I asked a bystander, why he supported Modi? A young boy confidently said, क्योंकि सपने दिखाना सिखाया है हमें मोदी जी ने, हमारे प्राइम मिनिस्टर ने. People trust Modi ji because he delivers. It is his success that has strengthened public trust in his leadership. This book is not only a must-read for those interested in political science and governance, but it's also a masterclass in communications, in personal development, and in management studies. In last 7 years, he has brought a tremendous change, tremendous excitement, not only for India, but also for Indian American community. And I would really try to say that worldwide community, worldwide Indian diaspora. I worked in different parts of the world. I know how the health system works. No country in the world could have vaccinated 150 crore people in such a short period of time. It's simply not possible. But we have done it. So essentially, India has managed to prove that we can do amazing things provided we have a leader like Mr. Modi. It is his appreciation of the possibilities of technology which has enabled digital India, now entering what is called as the tech decade or techade. And just as we used technology to build Aadhaar, the Jam Trinity, many more things are happening. India is a digital leader in financial transactions done digitally. And this again is thanks to the big push that Prime Minister Modi gave UPI in the years after 2016. A deeply nationalistic figure, someone who's almost driven by his desire to take India to a higher level, and the same nationalistic figure is actually very international, with an enormous curiosity about the world. So this nationalist internationalist paradox that he represents is one part of it. The other, of course, is a leader who's very steeped in our history and culture, but who still realizes the promise of technology, who has a great belief in the power of science, who again uses one to reinforce the attractiveness and the strength of the other. There's a very strong orthodoxy about foreign policy. And I find it very fascinating about Prime Minister Modi that he had both the ability, the determination, and in some ways the vision to challenge that orthodoxy. I'll begin with how he actually, at the first swearing in, the idea of getting all our neighboring leaders to India was itself was a departure from traditional diplomacy as we know it. So in that sense, in the domain of foreign policy, he certainly was a breath of fresh air. He is a man who dared to dream big, because India is a country of a size of 1.4 billion people that needs leaders who can imagine big initiatives and can implement them on a scale. I'm particularly delighted that I was tasked with the responsibility of writing a chapter on thinking big and executing in scale. How do you deliver female empowerment is through sanitation, and the whole toilet program, providing toilets for every house, was a major campaign, a very, very successful campaign. As economists, we generally keep our focus on a few macro indicators. But if you look at the real economy of India, bringing down open defecation or giving access to over 100 million toilets within the first 4 or 5 years of governance, I think has been one of the biggest achievements of Prime Minister Modi. I tried to decode
how and why Modi is winning elections continuously for 20 years with 3 assembly and 2 general elections with full majority. In fact, he never sat on opposition benches. Over the years of my election study suggests winning elections means winning the heart of the people, and it cannot be fake. Let's try to understand the Modi magic, the art and the science behind it. With prosperity and safety, with opportunity and support, with one and all for development, Shri Narendra Modi's 20 years in public office have been nothing less than an epoch-making tenure. With each passing day, his commitment to uplift the people of India across caste, creed, sect and religion only strengthens and continues to be the beacon that guides 1.3 billion Indians to greater heights. Modi at 20, Dreams Meet Delivery, is an important chronicle of our times. It is now available in all retail outlets and all online platforms. This book is now yours to ignite debates and discussions. Happy reading. Thank you. I would now request our distinguished guest, Shri Pradeep Gupta, Chairman and Managing Director, Access by India, to kindly deliver his speech. Honorable Chief Minister of Assam, Shri Hemant Biswa Sharma ji, eminent personality sitting at dais, distinguished guests who are present here, friends and ladies and gentlemen. Modi at 20. My chapter is about election and in electioneering, change by Modi forever. This is my subject. When it comes to election, there are only 3 basic elements for who decide the fate of any election for that matter, which is people who elect the government and the leaders. The second one is the performance of incumbent government whom people have elected 5 years back. আৰু পোনপটীয়া সম্প্ৰচাৰ আমি আগবঢ়াইছো শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত এই গ্ৰন্থখন উন্মোচন কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দেশৰ বিভিন্ন প্ৰান্তত এই কাৰ্যসূচীৰ আজি আয়োজন কৰা হৈছে মোডি এট 20 ড্ৰিমছ মিট ডেলিভাৰী শীৰ্ষক এই গ্ৰন্থখন আজি উন্মোচন কৰা হ'ব দেশজুৰি আৰু এবাৰ জনাও ৰাজ্যৰ বান বিভীষিকাৰ খবৰ বৰাকত এতিয়া অপৰিৱৰ্তিত হৈ আছে বান পৰিস্থিতি বৰা কুশিয়াৰা নৈৰ বানে প্লাবিত কৰিছে বিস্তীৰ্ণ অঞ্চল বৰাকৰ কাছাৰ শিলচৰ হাইলাকান্দি আৰু কৰিমগঞ্জ জিলাত বানৰ বাবে এতিয়া অবৰ্ণনীয় পৰিস্থিতি অব্যাহত আছে কেইবাটাও অঞ্চলত ঘৰৰ মুধচলৈ পানী উঠিছে প্ৰশাসন আৰু বায়ু সেনা বাহিনীৰ উদ্ধাৰ অভিযান অব্যাহত আছে আশ্ৰয় শিবিৰত খাদ্য আৰু খোৱা পানীৰ বাবে হাহাকাৰ কৰিছে বান পীড়িতই শিলচৰ চহৰতে বানত ক্ষতিগ্ৰস্ত হৈছে 2 লাখৰো অধিক বাসিন্দা
আৰু শিলচৰৰ মাজত সৃষ্টি হোৱা যি বান এই বান এতিয়াও ওলাই যোৱা কোনো বাট নাই পানী ওলাই যোৱা কোনো বাট নাই ইফালে বৰাকৰ জলপৃষ্ঠ বৃদ্ধি পাই আছে তেনেস্থলত অভাৱনীয় পৰিস্থিতিৰ সন্মুখীন হৈছে শিলচৰৰ বান পীড়িত লোকসকলে সমান্তৰালকৈ হাইলাকান্দি আৰু কৰিমগঞ্জতো ঠায়ে ঠায়ে এতিয়াও অব্যাহত আছে বানৰ এই বিভীষিকা খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে বান পীড়িতই খাদ্য সামগ্ৰীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে কেৱল শিলচৰতেই 2 লক্ষাধিক লোক বানত ক্ষতিগ্ৰস্ত হৈছে কৰিমগঞ্জ আৰু হাইলাকান্দিতো অবৰ্ণনীয় পৰিস্থিতি বৰ্তমানেও অব্যাহত আছে বিগত প্ৰায় এসপ্তাহ ধৰি পানীৰ তলত আছে কাছাৰ জিলা প্ৰায় 1.5 মিটাৰ ওপৰেৰে বৈ আছে বিপদসীমাৰ ওপৰেৰে বৈ আছে বৰাকৰ জলস্তৰ বানত ক্ষতিগ্ৰস্ত হৈছে 549খনকৈ গাঁও ক্ষতি সাধন হৈছে 110টা বিদ্যুতৰ খুঁটা ট্ৰান্সফৰ্মাৰ পানীৰ তলত থকাৰ বাবে বিদ্যুৎ সেৱা সম্পূৰ্ণৰূপে বন্ধ কৰি ৰখা হৈছে মুঠৰ ওপৰত হাহাকাৰ অৱস্থা বানাক্ৰান্ত লোকসকলৰ মাজত ইতিমধ্যে হেলিকপ্টাৰ যোগে খাদ্য সামগ্ৰী বিতৰণ কৰা হৈছে বানপীড়িত লোকসকলৰ মাজত হেলিকপ্টাৰেৰে কালি দিনটোত আমি দেখুৱাইছিলোঁ শিলচৰৰ 30টাকৈ অট্টালিকাত এয়াৰ ড্ৰপ কৰি খাদ্য সামগ্ৰী যোগান ধৰা হৈছিল বানপীড়িতসকলৰ মাজত আৰু দেখুৱাইছোঁ কিছু দৃশ্য বানপীড়িতসকলৰ দুৰ্দশাৰ এখন জিয়া ছবি এই মুহূৰ্তত আপুনি প্ৰত্যক্ষ কৰিছে খাদ্য সংকটত ভোগা বানাক্ৰান্তই খোৱা পানী বিচাৰি এনেদৰে হাবাথুৰি খাবলগীয়া হৈছে চৌদিশে পানী মাথো পানী এই পানীৰ মাজত শিশুৰ পৰা বৃদ্ধলৈকে সকলোৰে এক আহুকলীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে ঘৰৰ মুদ্ধছ পৰ্যন্ত পানীৰ তলত আছে যাতায়াত যোগাযোগ সম্পূৰ্ণৰূপে বিঘ্নিত হৈছে পানী অপৰিৱৰ্তিত হৈ আছে কাৰণ পানী ওলাই যোৱাৰ কোনো বাট নাই যোগাযোগ যাতায়াত সম্পূৰ্ণৰূপে বিধ্বস্ত জনজীৱন সম্পূৰ্ণৰূপে বিপৰ্যস্ত হৈ উঠিছে বৰাকৰ বানপীড়িত জনতাৰ এতিয়া যে নিৰাপদ স্থান বুলি ক'বলৈ ওখ স্থানৰো অভাৱ ঘটা পৰিলক্ষিত হৈছে কাৰণ চৌদিশে পানী সমগ্ৰ শিলচৰ চহৰ পানীৰ কবলত বৰ্তমান কেৱল শিলচৰতে 2 লক্ষাধিক জনতা বানত ক্ষতিগ্ৰস্ত হৈছে আৰু এনেদৰেই ওখ স্থানত আশ্ৰয় গ্ৰহণ কৰিবলগীয়া হৈছে এইসকল বানাক্ৰান্তই আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম মিড ডে 18ত সময় হ'ল এটি চমু বাণিজ্যিক বিৰতিৰ